বেয়া হৈ নাযায়। আমাৰ বেটাই চাইকেল চলাইছে এতিয়া, ভাল পাইছে উঠিবলৈ। খেলিছানে বেটা, খেলিছা? সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ভাৰতী ব্লগৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু এতিয়া মই এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আজি বনাম নামচিং। নামচিঙে আহি যায় মানে মুখত, সদায় নামচিং কওঁতে কওঁতে, কাৰণ ভোকতেই কয় অসমীয়াত। নামচিং ক'লে আপোনালোকে বুজি নাপাবও পাৰে। আমি আমাৰ মিচিং মানুহবিলাকে নামচিং বুলি কওঁ ঘৰত, আমাৰ নিজৰ ভাষা যিহেতু আছে, আমাৰ ভাষাত নামচিং বুলি কয় যিটো ভোকতি হয়। ভোকতি কেনেকৈ বনায় তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। আমি কেনেধৰণে খাওঁ, মানে আমাৰ মিচিং মানুহে কেনেকৈ খায় তাকে আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰি দেখাওঁ। যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এইপিনে মই নামচিঙৰ চুঙাটো আনি ল'লোঁ। আমি ধোঁৱা চাঙত থৈ দিওঁ, তেতিয়া মানে নামচিংবিলাক বেয়া হৈ নাযায়। সেইটো কাৰণে মানে এনেকুৱা এনেকুৱা চাই চাই অকণমান লাগে, অকণমান লেতেৰাও লাগে বাৰু, কাৰণ একদম জুইৰ ওপৰত ধোঁৱা চাঙত তুলি থৈ দিওঁ। তাৰপৰা এইটো এনেকৈ এনেকৈ সাফৰ লগাব লাগে, খেৰৰ সাফৰ, খেৰৰ ওপৰত পলিথিন। ইয়াৰ পৰা এতিয়া মই শুকতি উলিয়াই লওঁ। এনেকৈ শলা এডাল লৈ ল'ব, কিবা এটা লৈ ল'ব, খুচি মেলি উলিয়াব আৰু খুচিব লাগে। খুচি মেলি উলিয়ালেহে আহে, নহ'লে নাহে। মানে কাঁহীখন থৈ লৈছোঁ। এতিয়া এনেকৈ সাঁফৰ মাৰি আকৌ থৈ দিব লাগে নামচিঙৰ চুঙাটো। ঢাকনটো ভালকৈ এনেকৈ অকণমান টাইটকৈ থৈ ল'ব। নামচিং বনাবৰ বাবে মোৰ মুখত নামচিঙে আহি যায়, আপোনালোকে মনত ৰাখি ল'ব। আৰু শুকতিটো আমি নামচিং বুলি কওঁ বুলি, কাৰণ শুকতিটো মোৰ মুখত নাহেই, মানে বহুত টান আহিবলৈ। নামচিং সদায় নামচিং কওঁতে কওঁতে নামচিংটোৱে আহি যায়, সেইটো কাৰণে নামচিং বুলিয়ে মই ক'ম। নামচিং আজি নামচিংখিনিয়ে বনাম। নহৰু কেইফুটামান লৈ লৈছোঁ, পিঁয়াজ এটা, বিলাহী দুটা। এইটো মানধনীয়া হয়, ঘৰৰে মানধনীয়া আছিলে, দুটা পাত ছিঙি থৈছোঁ আৰু জলকীয়া দুটা লৈছোঁ। এতিয়া বিলাহীকেইটা অকণমান প্ৰথমত জ্বলাই ল'ম, তেতিয়া খাবলৈ বেছি ভাল হয়, এটা স্মকি ফ্লেভাৰ আহে। সেইটো কাৰণে মানে বিলাহীকেইটা অকণমান জ্বলাই ল'লে ভাল। মই আজি জুই জ্বলোৱা নাই, গেছতে কৰিম বুলি ভাবিছোঁ। এতিয়া মই জ্বলাই লওঁ। এইপিনে ভাতটো বনাই হৈ গ'ল, ভাতটো থৈ দিওঁ। ভাতটো অকণমান জলদি বনাওঁ, কাৰণ বেটাই সোনকালে ভাত খাই যায় সেইটো কাৰণে। আৰু এইপিনে তেল অকণমান আছে, তেলখিনি এইখিনি পিঠা বনাইছিলোঁ মানে, আটাৰে লওঁ আপোনালোকক দেখাওঁ। একেবাৰে পুৰি পেলাব নালাগে, এনেকৈ বাকলিটো অকণমান ক'লা ক'লা হোৱাকৈ পুৰি ল'লে হ'ল, সম্পূৰ্ণ সিজা নাই, বাকলিটোহে জ্বলিছে। এতিয়া এইটো ইয়াতে থৈ দিম আৰু ইয়াতে এতিয়া কেৰাহী এখন পাতি লওঁ। বেছি ডাঙৰ কেৰাহী নহ'লেও হয়, মই ডাঙৰে পাতিলোঁ। এতিয়া কেৰাহীখন গৰম হ'ব দিওঁ, গৰম হ'ব দি ইয়াতে তেল অকণমান দি দিওঁ আৰু এইপিনে পিঁয়াজ কাটি লওঁ। তেতিয়ালৈকে জলকীয়াটো এনেকৈ দুফাল কৰি লওঁ। বহুত ভয় লাগে পুৰিব বুলি আজিকালি জলকীয়া, সেইটো কাৰণে কেঁচিয়েহে কাটোঁ। কিন্তু এতিয়া কেঁচিখন নানিলোগৈ আৰু, এনেকৈ হাতে কাটি দিওঁ, কাৰণ পোৱালিক চুই থাকিব লাগে যে তাক পুৰিব বুলি ভয় লাগে। মোৰ নিজকটো পুৰিলে একো নাই, মই ডাঙৰ মানুহ সহ্য কৰিব পাৰিম। সৰু ল'ৰা ছোৱালীক পুৰিলে কিন্তু দিগদাৰ হয় নাই, এতিয়া ক'বও নোৱাৰে। নহৰুকেইটা এনেকৈ ফালি ফালি দিব, নামচিঙত মানে নহৰু ইমান খুন্দি দিব নালাগে, মিহিকৈ ডাঙৰকৈ দিব লাগে। সেইটো কাৰণে নহৰু দুফাল দুফাল কৰি দিলে হ'ব, মই দুফাল দুফাল কৰিয়ে দি দিছোঁ। এইটো একচুৱেলি মানে মই আপোনালোকক শিকাইছোঁ তেনেকুৱা নহয় দেই, মুঠতে মই কেনেকৈ বনাওঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। যদি ভাল পায় ভিডিঅ'টো চাই তেন্তে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে আৰু। কিন্তু মই যে মই এইমতে কোৱা মতেই বনাব লাগিব তেনেকুৱা কোনো মানে নাই, আপোনালোকে যেনেকৈ মন যায় তেনেকৈ বনাই খাব। ফাৰ্ষ্ট মোৰ ভিডিঅ'টো যদি চাই ভাল লাগে তেতিয়া এবাৰ ট্ৰাই কৰি চাব, তাৰপিছত ক'ব কেনেকুৱা লাগিছে। একচুৱেলি ভাল লাগে মানে এনেকৈ খাই, সেইটো কাৰণে মই এনেকৈ বনাওঁ।
মান ধনিয়াখিনি গণি আমি শিকে কাটি কাটি সাইডত থৈ দিওঁ। এইপিনে বিলাহী যিটো কলা চাল নহয় চালটো এনেকৈ এৰুৱাই দিব লাগে। এইপিনে তেল পকি গ'ল, ইয়াতে এতিয়া পিঁয়াজখিনি দি দিওঁ। বিলাহীকেইটা এতিয়া কাটি ল'ব লাগে। পিঁয়াজখিনি আধা ভজা হৈ গ'ল, এতিয়া ইয়াতে নহৰু কেইটা দি দিব আৰু এইপিনে বিলাহীটো এনেকৈ কাটি ল'ব। পিঁয়াজ হৈ গ'ল, এতিয়া ইয়াতে দিম বিলাহীখিনি। পানী লৈ পেলাই পানীখিনি দি দিছোঁ। নিমখ হালধি এতিয়া বিলাহীখিনি আধা ভজা হৈ গ'ল। এতিয়া ইয়াতে অকণমান পানী দিম, কাৰণ ডাইৰেক্ট যদি নামচিংখিনি দি দিওঁ তেতিয়া মানে নামচিংখিনি জ্বলি যোৱাৰ চান্স থাকে। সেইটো কাৰণে ইয়াত এতিয়া মই পানী দি দিলোঁ আৰু ইয়াতে মই নামচিংখিনিও এতিয়া দি দিম। এতিয়া নামচিংখিনি দি ধুনীয়াকৈ লৰাই লৰাই ভাজি আছোঁ আৰু অকণমান পানীটো শুকাব দিছোঁ আৰু ইয়াৰ পৰা তেলখিনি ওলাব দিছোঁ। এতিয়া ধুনীয়াকৈ পানীটো শুকাই গৈছে, ইয়াৰ পৰা তেলো ওলালে। এতিয়া নামচিংখিনি পূৰা ৰেডি হৈ গ'ল খাবৰ কাৰণে। এতিয়া মই গেছটো অফ কৰি দিওঁ আৰু এখন প্লেটত বাকি দেখাওঁ কেনেকুৱা ধুনীয়া লাগিছে। এতিয়া আপুনি গৰম গৰম ভাতৰ লগত মানে তৰকাৰী নহ'লেও খাব পাৰে, অকল নামচিঙো খাব পাৰে আৰু যদি দালিৰ লগতো খাব পাৰে, বহুত ধৰণে খাব পাৰে। যিকোনো চব্জিৰ লগতে মিলে, এখন ভাজি পিটিকা ক'ব পাৰে, ভাজিও ক'ব পাৰে। এইপিনে কুকাৰৰ পৰা ভাত বাঢ়ি লওঁ, তেতিয়া ভাতকেইটা খুৱাই লওঁগৈ ফাৰ্ষ্ট, আমি পিছত খাম। বেছি নাখায়, ইমানকণে খায়। বনাইছিলোঁ জাতিলাও, মট কেঁচা মটৰ আৰু ঘৰৰ আলু থুপথুপীয়াকৈ, এয়া বেটাৰ কাৰণে থৈ দিছিলোঁ। এতিয়া অকণমান নি দিওঁ, বেছি নাখায়, কম পৰিমাণে খায়। চব্জিটো ইয়াতে ঢালি বেটাক ভাত খুৱাই লওঁগৈ বোলো। এইপিনে বেটাক ভাত খুৱাই লৈছোঁ। এতিয়া মানে তাৰ খেলনা বস্তুবিলাক লাগে, মানে ভাত খোৱা টাইমতো তাৰ হাতত থাকিব লাগিব, তেতিয়াহে সি ভাত খায়। সেইটো কাৰণে মই খেলনা বস্তু দি দিছোঁ আৰু ভাত খুৱাই লৈছোঁ। এইপিনে আমাৰ বাৰীতে লাই আছিলে, লাই চিঙো বুলি ভাবিলোঁ, তাকে অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ, আপোনালোককো দেখুৱালোঁ। লাই আগবিলাক খাই বহুত ভাল লাগে, তাকে যদি ঘৰৰ হয় বেছিয়ে ভাল খাবলৈ। বহুত মিঠা হয় বইল কৰি খালে, মই বইল কৰিবৰ কাৰণে চিঙিছোঁ। বহুত ধুনীয়া ধুনীয়া হৈ আছে, কোমল কোমলকৈ ইমানখিনি লাই চিঙি ল'লোঁ। এতিয়া এইপিনে আলু বইল কৰি থৈছিলোঁ, ইয়াতে লাইখিনি দি দিম। নিমখ অকণ দি দিলোঁ ইয়াতে, আৰু পানী নিদিয়াকৈ ঢাকন লগাই দিম, এটা চিটি অহালৈকে থৈ দিম। আৰু ইয়াত অকণো পানী দিব নালাগে, কাৰণ লাইৰ পৰা নিজে পানী ওলায়। আজি ভিডিঅ'টো ইমানতে সামৰোঁ।